নমস্কাৰ স্বাগতম জনাইছোঁ আপোনাক এটা বিশেষ ভিডিঅ'লৈ এটা কম্পিটিটিভ এক্সামত অৰ্থাৎ এটা প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে নোট কেনেকৈ প্ৰস্তুত কৰিব লাগে অৰ্থাৎ আপুনি কিটো ৱেত যদি লিখিত সহজতে বিচাৰি পাবলৈ মানে সুবিধা হ'ব এই বিষয়ে আজি কথা পাতিম গতিকে আপোনাক স্বাগতম জনাইছোঁ ভিডিঅ'টো শেষলৈকে চাব আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এইখন মোৰ তাত আছে বৰ্তমান নিউজ পেপাৰ এনালাইচিছৰ মোৰ কপি ইয়াত চাব পাৰে মই জাষ্ট প্ৰথমতে আপোনালোকক মোৰ নিউজকেইটা দেখুৱাই যাম নোটখিনি লিখোঁ সেই বিষয়ে আপোনালোকক দেখুৱাম চাই লওক এইখন আছে নিউজ পেপাৰ এনালাইচিছ ফ্ৰম 22 জানুৱাৰী 2024 পৰা 8 এপ্ৰিললৈকে ইয়াত আছে মানে বাকীখিনি বেলেগত আছে ইয়াত চাব চ' এই যে যিটো সময় ৰাম ৰাজ্য প্ৰতিষ্ঠা কৰা হৈছিলে ৰাম ৰাজ্য প্ৰতিষ্ঠা কৰাৰ সময়ত ক'ত কি আছিলে সেই বিষয়ে ইয়াত লিখি থোৱা আছিলে গতিকে ইয়াত হিন্দ স্বৰাজ কিংডম অফ গড এই গোটেই যিখিনি হাইলাইট কৰি দিছোঁ তাৰমানে কি তাৰমানে এইখিনি ইম্পৰ্টেণ্ট পইণ্ট ঠিক আছে বুজি পালে গতিকে এইখিনি চাব পাৰে ইয়াৰ মোৰ ইংৰাজী লিখা নোট আছে এই চাই লওক মেঘালয়ৰ যি ষ্টেটহুড ডে আছিলে সেই সময়ত সেইকাৰণে এইটো ডায়েগ্ৰাম লিখি ইয়াত ৰাখিছিলোঁ মেঘালয় কেতিয়া আছিলে ছিকিম কেতিয়া আছিলে কেতিয়া চাওক ইণ্ডিপেণ্ডেঞ্চ যে আছিলে কি ছিকিমৰ 1975 আছিলে সেইখিনি জাষ্ট যিকেইটা ইম্পৰ্টেঞ্চ আছে জাষ্ট পইণ্ট ৱাইজ লিখি থৈছোঁ মেপখন ড্ৰ কৰি থৈছোঁ যাতে মোৰ বুজিবলৈ সহজ হয় নেক্সট চাওক ইয়াত যি এইটো বড়ো সাহিত্য সভাৰ বিষয়ে আছিলে দেৱ ফাৰ্ষ্ট প্ৰেচিডেণ্ট আছিলে আৰু ছেক্ৰেটাৰী কৈ সোণাৰাম থাউচেন আছিলে ফাৰ্ষ্ট জাষ্ট এইকেইটা কি কৰিছিলোঁ মই মেইন পইণ্ট আউট কৰি গৈছিলোঁ কিহৰ কাৰণে এইকেইটা মোৰ প্ৰয়োজন বা ADRE হওক বা কি হওক সকলো কাৰণে বা সকলোকে প্ৰয়োজন হয় গতিকে এইকেইটা ফাৰ্ষ্ট চকুতে পৰিলে আমি এইকেইটাই লাগে মেইন কথা সেইকেইটা এইটো মই আহি গৈছোঁ যদি APSC মেইনছত চাওঁ APSC মেইনছ যদি আমি মানে চাবলৈ যাওঁ তেতিয়া কি হয় এই গোটেইখিনি এনালাইচিছ কৰি পেলাই এটা এনচাৰ লিখিব লাগে গতিকে এইখিনি কাৰেণ্ট এফেয়াৰটো এটা বহুত প্ৰয়োজনীয় বিষয় সেইকাৰণে এইটো আনিছোঁ নেক্সট চাব পৰাক্ৰম দিৱস মানে কি আছিলে আমাৰ 23 পৰাক্ৰম দিৱস বুলি পালন কৰা হয় সুভাষ চন্দ্ৰ বসুৰ জন্মদিন চ' সেইকাৰণে আচলতে এইখিনি চাব এইখিনি ইংৰাজীত প্ৰয়োজন হ'ব বুলি মই ভাবি এতিয়া যিটো নিউজ পেপাৰ এনালাইচিছ কৰা হয় আছাম ট্ৰিবিউনৰ কিবা হয় সেইখিনি ইয়াৰ পৰা আমি চাইছোঁ ঠিক আছে এটা বাৰু এটা বিষয় চাই দিম GI টেকৰ বিষয়ে আছে যে GI টেক কি হয় কি কথা GI টেক আৰু শ্লোগানবিলাক কি আছিলে চাওক GI টেকৰ চিম্বলটো এনেকুৱা যেনেকৈ আছে তেনেকৈ থাকে ন এইটো গতিকে এনেকুৱা ধৰণৰ চিম্বল এটা GI টেক 10 বছৰ সময়লৈকে থাকে গতিকে মোৰ যিখিনি মেইন পইণ্ট থাকে সেইখিনি আছে মোৰ আখৰকেইটা ইমান এটা ভাল নহয় গতিকে সেই আৰু প্ৰিলিমছ কুৱেশ্যনকেইটাও তাতে থাকে গতিকে সেইখিনি কথা ইয়াতে এইখিনি আছিলে কি হয় মোৰ এজাষ্ট এখন বহি আছিলে এইখন আছিলে ধৰক 8 এপ্ৰিললৈকে মোৰ এইখন কি আছিলে নিউজ পেপাৰ এনালাইচিছ এতিয়া নতুনকৈ এইখন নিউজ পেপাৰ এনালাইচিছ এইখন বহি আৰু আছে এইখন এখন নিউজ পেপাৰ এনালাইচিছ গতিকে নিউজ পেপাৰ এনালাইচিছ বহিখন মেইন বহি ঠিক আছে নেক্সট চাওক এতিয়া দেখিছে এইখন দিছে অসমীয়াৰ বুক তলতে দেখিব এইখন অসমীয়াৰ বুক এইখন অসম বুৰঞ্জী পদ্মনাথ গোহাঁই বৰুৱা এইখন হৈছে জেনেৰেল নলেজ শৈলেন বৈশ্যৰ এই তিনিখন কিতাপ ঠিক আছে এই তিনিখন কিতাপৰ পৰা আমি কি কৰিম এতিয়া নোট মেকিং কৰিম অসম বুৰঞ্জীৰ যদি আমি পদ্মনাথ গোহাঁই বৰুৱাৰ ইয়াত বহুতো এনালাইচিছ কৰি থোৱা আছে ঠিক আছে গোটেই এনালাইচিছ কৰি থোৱা আছে গতিকে ইয়াৰ পৰা এতিয়া চাই লওক আপুনি যেতিয়া এটা নোট বনাবলৈ চাব তেতিয়া আপোনাৰ এনেকুৱা এটা হাইলাইটাৰ লৈ যিকেইটা আপুনি পঢ়ি যাব এবাৰ তাৰপিছত কি হয় আপুনি ইম্পৰ্টেণ্ট পইণ্টকেইটা কি কৰিব এনেকৈ হাইলাইট কৰিব প্ৰথম কথা নেক্সট দেখিলে এতিয়া চাওক ইয়াত এখন মই পঢ়া গতিকে এইখন মই হাইলাইট কৰি গৈছোঁ ঠিক আছে আজি আমি বনাম অসম বুৰঞ্জীৰ ওপৰত এক্সাম পইণ্টৰ পৰা নোট ঠিক আছে সেইটো ধৰি লওক আপুনি APSC হ'ব পাৰে বা বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামসমূহ হ'ব পাৰে ইয়াত ধৰি লওক মই এবাৰ পঢ়ি যোৱাৰ পাছত মই যিখিনি ইম্পৰ্টেণ্ট বুলি ভাবিছিলোঁ সেইখিনি মই কি ক'লোঁ সেইখিনি মই হাইলাইট কৰি গৈছিলোঁ ঠিক আছে আছামৰ ওপৰত ইয়াত গোটেইখিনি কথা আছে ইয়াত অসমৰ যিখিনি অল অভাৰ আছাম বুলি কয় গোটেইখিনি কথা আছে মই 2023 চনতে কিনিছিলোঁ গতিকে মেইন পইণ্টবিলাক কি কৰিলোঁ মই লাগে প্ৰয়োজন সেইকেইটা মই হাইলাইট কৰি দিলোঁ ঠিক আছে চবতে এতিয়া আমাৰ আজি যিটো নোট বনাই দেখাম বা আপোনালোকক বনাবলৈ শিকাম বা আপোনালোকে কেনেকৈ বনাব আজি টপিকটো হ'ব কি আহোম সাম্ৰাজ্য গতিকে আহোম ডাইনেষ্টিৰ ওপৰত বনাম গতিকে চাই লওক এখন আছামীৰ বুক ইয়াত আছে আহোম ৰাজত্ব বুলি নে বছৰ ধৰি শাসন কৰা তাই চুকাফাৰ পৰা ইয়াত আৰম্ভ কৰিছে যদি আমি এইখন চাওঁ এইখন পদ্মনাথ গোহাঁই বৰুৱা চাওঁ ইয়াত আহোম ৰজাৰ ৰাজত্ব বুলি আছে 3য় খণ্ডৰ পৰা আছে চাওক তাই যাত্ৰী ব্ৰহ্মদেশৰ অন্তৰ্গত ইৰাৱতী উপত্যকা ইয়াত এনেকৈ আছে ইয়াত যদি আমি চাওঁ নেক্সট এইখন যদি শৈলেন বৈশ্য চাব অৰিজিন অফ আহোম আছে কি দেখিছেনে ইয়াত লিজেণ্ডাৰী থিয়ৰিকেইটা দি দিছে কি দেওধা বুৰঞ্জী কিবা দেখিছেনে ইয়াত দি দিছে তাৰপিছত কি চুকাফাৰ পৰা আৰম্ভ কৰিছে এতিয়া হ'ল কি আমি তিনিখন মিলাই আমি কি কৰিম ইয়াত আজি নোট বনাম কি আহোম সাম্ৰাজ্যৰ ওপৰত ঠিক আছে
এতিয়া চাওক ইয়াত পালোঁ কি টাই জাতি ব্ৰহ্মদেশৰ অন্তৰ্গত ইৰাৱতী উপত্যকা প্ৰদেশৰ মানুহ। গতিকে আমি যদি শুনো আহোমসকল ক'ৰ পৰা আহিছে গৈ আহোম ক'ৰ পৰা আহিব আহোম টাই জনজাতি আহোম টাই জনজাতি তেওঁলোক কিহৰ হ'ব ইৰাৱতী উপত্যকাৰ। ঠিক আছে টাই জাতি কিহৰ ইৰাৱতী উপত্যকা। আমি এনেকৈ নোটখিনি বনাবলৈ চেষ্টা কৰিব লাগিব। ঠিক আছে এতিয়া চাই লওক অলপ সময় আহোম চাওক মই জাষ্ট আপোনালোকক শিকাইছোঁহে মই নোট বনাই থোৱা আছে অলৰেডি মোৰ ইয়াৰ নোট বনাই থোৱা আছে গতিকে মই ইয়াৰ পৰাই আপোনালোকক দেখুৱাই দিম। ঠিক আছে চাওক আখৰকেইটা ইমান ভাল নহয় গতিকে গোটেই লিখা গতিকে আখৰৰ ওপৰত অকণমান কনচিডাৰ কৰিব চাই লওক। আহোম ৰাজ্য দিছিলে টাই জাতিৰ ব্ৰহ্মদেশৰ অন্তৰ্গত ইৰাৱতী উপত্যকাৰ মানুহ 10ম শতিকাত খনলুং আৰু কুনলাই নামৰ 2 ৰাজকোঁৱৰে ইমান চনত মানে দেখিছেনে ইমান এডিটো অকণমান বেলেগ এই যে চনটো যে ল'লোঁ কিমান 568 ADৰ পৰা ল'লোঁ। ঠিক আছে দেখিলে ইয়াৰ পৰা খনলাং আৰু খুনলাই বিষয় গতিকে এইখিনি ইয়াত নাই। ঠিক আছে অসমীয়াৰ বুকত সেইখিনি নাই নাপোৱাৰ কাৰণে পালোঁ কিয় এইখন কিতাপত পালোঁ। তাৰপৰা কি ল'লোঁ ইয়াৰ পৰা ল'লোঁ। গতিকে এই 3খন কিতাপ মিলাই পেলাই মই এইকেইটা নোট বনাইছিলোঁ। ঠিক আছে দেখিলে তাৰপাছত কি ৰাজত্ব কৰে মুংৰি মুংৰাঙত তাকো গোটেইখিনি লিখিলোঁ। তাৰপিছত টাই জাতিৰ আচলতে ধৰ্মপুথি কি আছিলে ফুৰালুং আৰু মমিমাং দেখিলে এইখিনি লিখিলোঁ। তাৰপাছতে এইখন লিখাৰ পিছতে কি কৰিলোঁ মই স্বৰ্গদেউ চুকাফাৰ বিষয়ে লিখিলোঁ। চুকাফা আছিল আহোম বংশৰ প্ৰতিষ্ঠাপক। চুকাফাই 18 বছৰ মুংৰি মুংৰাঙত শাসন কৰাৰ পাছত 1228 খ্ৰীষ্টাব্দত টিপামৰ পৰা দিহিঙেদি ভটিয়াই দিখৌমুখ পাই উজাই এইখিনি পালেহি। ঠিক আছে গতিকে এইখিনি বহুত ইম্পৰ্টেণ্ট। গতিকে 4গৰাকী বিয়া পাতিলে গোটেইখিনি সমাৰোহ সময়তে গোটেইখিনি এনেকৈ লিখিলোঁ। লিখাৰ পাছত এইখিনি লিখিলোঁ। ঠিক আছে চুবিনপা অতি বেছি লিখা নাই তেওঁ কি কৰিছিলে জাষ্ট এইকেইটা মই লিখিলোঁ। শাসনকালত কি চুকাফাই কি হৈছিলে এই যে ইংৰাজী লিখাখিনি ক'ৰ পৰা ল'লোঁ মই এইখিনিৰ পৰা ল'লোঁ। গতিকে ইয়াৰ পৰা ল'লোঁ কাৰণ মই বুজি পালেই হ'ল মোৰ মতে। গতিকে আপোনালোকে যিখিনি নোট বনাব অল অভাৰ আছাম বুলি লিখা আছে আপুনি যিখিনি নোট বনাব আপুনি বুজি পোৱা মতে বনাব বাকী একো নাই বেলেগৰ পৰা ফ'ল' কৰে কি কওক খালি নিজৰ লেংগুৱেজটো আপুনি নিজৰ মতে বুজিব। মই যেতিয়া এইখন এবাৰ চাই যাওঁ কোনোবা এটা পৰীক্ষা দিবলৈ বা যেতিয়া পঢ়াবলগীয়া হয় মই চাওঁ এইখন বা মোৰ চাই দিলে হ'ল কাৰণ মই এইখন মোৰ মতে মই বনাই থোৱা আছে য'তে ত'তে। ঠিক আছে গতিকে নোটটো বনাওঁতে সদায় এইটোও মন কৰিব বৰ টান যি আছে সেইখিনি ব্যৱহাৰ নকৰিব নিজৰ মতে বুজি পোৱা ভাষাৰে লিখিব। তাৰপিছত দ্বিতীয়জন কৈছে স্বৰ্গদেউ চুতেওফা আছিলে এই দুইটো দিলোঁ স্বৰ্গদেউ চুতেওফা। তাৰপিছত আকৌ চুবিনফা আহিলে 3 গতিকে মই যিমান চাই লওঁ মৰাণৰ এইবিলাক দেখিছেনে চব পইণ্ট ৱাইজ লিখা আছে 1 2 3 4 জাষ্ট পইণ্ট ৱাইজ লিখা আছে যাতে মই বেছি কথা লিখিব পাৰোঁ। আৰু এইখিনি বস্তু ধৰি লওক পৰীক্ষা পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট হয় যে পইণ্ট ৱাইজ লিখিলে। ঠিক আছে তাৰপিছত চুখাংফা এইখিনি লিখিছে গতিকে টাও খামতি। তাৰপৰা বিষয়াতন্ত্ৰ আহিলে ছেকেণ্ড বিষয়াতন্ত্ৰ বামুণী কোঁৱৰ বা চুৰাংফা বিষয়ে আহিলে আপোনালোকে পঢ়ুৱাই থাকোঁ মই এই পইণ্ট ইয়াৰ পৰাই পঢ়াওঁ। গতিকে দেখিছেনে মই যিকেইটা লিখিছোঁ আণ্ডাৰলাইন কৰি যাওঁ হাইলাইট কৰি যাওঁ নৰাযুদ্ধ গোটেইখিনি আছে পাটকাই মানে কি কুকুৰা কটা গোটেইখিনি ইয়াত আছে। লাষ্টত এইখিনিলৈকে আছে গোটেইবিলাক পঢ়োৱাৰ পাছত আনন্দ সোণোৱাল এইটো হিমন্ত বিশ্ব ডক্টৰ হিমন্ত বিশ্ব ইয়ালৈকে মই লিখি থোৱা আছে। গতিকে মই এইখিনি যে লিখিছোঁ মই নিজৰ মতে লিখিছোঁ। এই 3খন কিতাপ লৈছোঁ আৰু বেলেগ একো লোৱা নাই। এই 3খন কিতাপ লৈছোঁ আৰু লৈছিলোঁ মই NCERT ফ'ল' কৰিছিলোঁ। NCERT মানে ধৰি লওক আপুনি অসমীয়া যদি পঢ়োঁ বুলি ভাবে আপুনি ক্লাছ 9 10ৰ কিতাপখিনি বেছ হৈ যায় আপুনি সেইখিনি বেছ হৈ যায়। গতিকে গোটেইখিনি সেইখিনি ল'ব পাৰে। গতিকে অল অভাৰ আছাম বুলি ক'লে মই এই কিতাপবিলাক স্কুলতো পাই যায় ক'বতো গতিকে সেইখিনি ফ'ল' কৰিব পাৰে আপোনালোকে। ঠিক আছে গতিকে আজি জাষ্ট শিকাইছোঁ কেনেকৈ আপুনি লিখিব লাগে জাষ্ট নিজৰ মতে লিখক মই দেখুৱাইছোঁ এইটো বস্তু। 3খন কিতাপ ফ'ল' কৰিব পাৰে আৰু এদিন এটা ভিডিঅ' দিম মই কি কিতাপ মোৰ লগত আছে মই গোটেইখিনি কি কিতাপ পঢ়িব লাগে কি কথা আছে এটা ভিডিঅ' সেইখিনি পঢ়িব কৰিব। আজি ভিডিঅ'টো দীঘলৈ যাব গতিকে এইখিনি আছিলে কথাটো। এই 3খন কিতাপ আপুনি অসম হিষ্ট্ৰীৰ কাৰণে পঢ়িব পাৰে। অসম হিষ্ট্ৰীৰ কাৰণে একেবাৰে দেখুৱাই দিছোঁ। আছামিয়াৰ বুকখন ল'ব পাৰে এই 3খন কিতাপ আৰু পদ্মনাথ গোহাঁই বৰুৱা যিখন অসম বুৰঞ্জী আছে সেই কিতাপখন বহুত ভালকৈ দিয়া আছে। এইখন বহুত ভালকৈ দিছে গতিকে এই 3খন যদি আপুনি পঢ়ি দিয়ে অসম বুৰঞ্জী ঠিক হৈ যাব। গতিকে ঠিক আছে গতিকে আজিলৈ সেয়াই আছিলে অন্য এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। ধন্যবাদ।